বর্তমান উপস্থিত আছো দৈগুঙৰ নাট্য মন্দিৰত। আর দৈগুঙৰ নাট্য মন্দিৰত আমি লগ পাইছো এগৰাকী অসমৰ যশস্বী শিল্পী হিত ওজা উৰফে হিতেশ্বৰ হাজৰিকা। আৰু তেওঁক বয়সে বাধা দি ৰাখিব পৰা নাই। দৈগুং নাট্য মন্দিৰত যি ঢোলবাদনৰ কৰ্মশালা চলি আছে, সেই কৰ্মশালাত আশী ঊৰ্ধৰ এইগৰাকী শিল্পীক দেখিবলৈ পোৱা গৈছে। কান্ধত ঢোল লৈ তেওঁ কণ কণ ছাত্ৰ ছাত্ৰীসকলক ঢোলবাদনৰ প্ৰশিক্ষণ দি থকা এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে। এক নান্দনিক দৃশ্য বুলি ক'ব লাগিব, যিহেতু হেঁপাহৰ ৰঙালীলৈ মাজত মাথো কেইটামান দিন। এতিয়া যেন বয়সে বাধা দি ৰাখিব পৰা নাই প্ৰতিজন চহা অসমীয়াক, তাৰে প্ৰমাণ এই হিতেশ্বৰ হাজৰিকা ৰথে হিত ওজা। মই পোনে পোনে তেওঁৰ পৰাই জানিব বিচাৰিম তেওঁ কেনেদৰে এই বয়সতো এনেদৰে ওলাই আহিছে। প্ৰথমে আপোনাৰ বয়সটো জানি লওক। শিক্ষা দিব পাৰিছো সেইটোৱে মোৰ বৰ আনন্দৰ বিষয়। আৰু মই আশা ৰাখিছো তেওঁলোক ভৱিষ্যত উজ্জ্বল হওক আৰু ভাল ধৰণে ঢোলবাদন কৰি সমাজৰ খ্যাতি লাভ কৰক। এইখিনিতে আপোনাক বেলেগ এটা হ'ল যে পুৰণি আপোনালোকৰ দিনৰ বিহু আৰু আজিৰ বিহুৰ মাজত আপুনি পাৰ্থক্য কি দেখিছে? এই বহুতেই পাৰ্থক্য। কথা হ'ল কি, আজিৰ বিহু হ'ল মঞ্চ বিহু, আগৰ বিহু আছিলে চোতাল বিহু। চোতাল বিহুত কোনো এটা ধৰা বন্ধা কথা নাই, সকলোৱে কিৰিলি ফুৰিলি আৰু সকলোৱে ঢোলৰ চেওত নাচোন নামৰ টকাৰ চেওত গগনাৰ চেওত নাচোন হয়। কিন্তু এতিয়া মঞ্চত বৰ এটা পৰিৱেশন কৰোঁতে বৰ এটা শৃংখলাবদ্ধ মতে কৰিবলগীয়া হয়। আৰু এটা এইটো ভালেই, বৰ বেয়া নহয়, পৰিৱেশটো ভালেই হয়। আৰু সেইহেতু আগৰ বিহুতকৈ এতিয়া বহুতখিনি দেখাত ভাল লাগিছে। কিন্তু এটাই কথা হৈছে কি, আগৰ পুৰণি যিবিলাক বিহু গীত মাত আছিলে সেইবিলাক এতিয়া নাইকিয়া হৈ আহিছে। আৰু কিছু কিছু জেগাত উদ্ধাৰ হৈছে যদিও সেইখিনি আৰু উদ্ধাৰ হ'বলৈ বাকী আছে। কথা হ'ল কি, এতিয়া কিছুমান যৌৱনৰ গোন্ধৰ নাম গায় সেইখিনি নহয় বিহুত। বিহুত সদায় নদ নদী গছ বন লতিকা আৰু বিহুৰ চিৰা পিঠা লৈ বিহুৰ সমনীয়াৰ লগত ধেমালিৰ সুৰেৰেহে বিহু গীতবিলাক হয়। এই মুহূৰ্তত যদি আপোনাৰ পৰা এটা আপোনালোকৰ দিনৰে এটা বিহু যদি এই মুহূৰ্তত শুনিব পাৰোঁ আপোনাৰ মুখেৰে। হয়, বহুতবোৰ পাহৰিলোঁ, বৰ চৰ্চা নাই মনত। আৰু গতিকে এই আগতে গাইছিলোঁ বিহুত, ইয়ে সৰু মাই তোমাক আনিবলৈ তামোল পাণ দিবলৈ, মোৰ হ'লে ককাই ভাই, মোৰ হ'লে ককাই ভাই নাই, তাকে ভাবিছি নিয়ে সৰু মাই, যি কৰা কৰিবা এ সৰু মাই, মোৰ হ'লে আজৰি, মোৰ হ'লে আজৰি নাই। সেইখিনি তেনেধৰণে আমি গাইছিলোঁ। আপুনি যিহেতু পুৰণা দিনৰ পৰাই দেখা পোৱা গৈছে ঢোল বাদন বজাই আহিছে, অসমৰ কোন কোন ঠাইত বজাইছে আৰু আপোনাৰ বজোৱা বা আপোনাৰ শিষ্য এতিয়া কেইজনমান আছিল? মই শিষ্য প্ৰায় 80 জনমানে দিছিলোঁ শিক্ষা। তাৰ ভিতৰতে প্ৰায় 32 জনমান অলপমান ভালকৈ ঢোল বাদন কৰিব পৰাৰ ব্যৱস্থা হ'ল। আৰু কিছুমান এতিয়া বহুত পালিয়ে মোৰ ঢোল বাদেই দিলে, তথাপিতো কেইগৰাকীমান পালি এতিয়াও বজাই আছে। তেওঁলোকে ভালেই ঢোল পৰিৱেশন কৰে, অসমৰ চাৰিদিশতে তেওঁলোকে ঢোল পৰিৱেশন কৰিছে। আৰু এতিয়া মই যি সময়ত ঢোল বাদন চৰ্চা কৰিছিলোঁ, মই বৰ ল'ৰাকালতে কৰিছোঁ, মই স্কুলত পঢ়ি থকা অৱস্থাতে কৰিছোঁ। আৰু তেতিয়াৰ পৰা মই ওজা উপাধিয়ে নাম ল'লোঁ, আৰু তেতিয়াৰ পৰা মোক চবে মৰম কৰে, শ্ৰদ্ধা কৰে। মই গুৱাহাটীৰ পৰা ধৰি
বিভিন্ন জায়গাত ডিব্রুগড় 10-15টা জায়গা, শিবসাগর, দুলিয়াজান আর যোরহাট, লক্ষিমপুর, ধেমাজি, শিলাপথার, আপনার নগাঁও, গুয়াহাটিতে কিবা জায়গাতো বজাইছো মই আগর, মানে অসমৰ বিভিন্ন বিভিন্ন জায়গাত মই ঢোল বাদন পরিবেশন কৰিছো। এতিয়া হাতত ঢোলটো লৈ কেনেকুৱা অনুভৱ? এতিয়া বহাগ আহিলে, এতিয়া স্বাস্থ্য বৰ ভাল নহয়, তথাপিতো ঢোলৰ মাতটোৱে মোক বৰ আমনি দিয়ে, গতি মই ঢোলটো বৰ প্ৰিয়, মই বৰ ভাল পাওঁ। সেইহেতু সেই লোৰাসকলে এই লবয় তেওঁ মোক পুৰখালি হয়, তেওঁ শিকাইছে আর মই মাঝে মাঝে কেতিয়াবা আহোঁ তেওঁলোকৰ লগত মৰম চেনেহ কৰি দুচাপৰ তেওঁলোকক দেখুৱাওঁ, এনেকৈ বজোৱা তেনেকৈ বজোৱা বুলি কওঁ, সেইটোৱে মই আনন্দ আৰু। হয়, নিশ্চয়কৈ বয়সে, সঁচাকৈ বয়সে বাধা দি ৰাখিব নোৱাৰে এইসকল শিল্পীক, যিহেতু বাপতি সাহোন ৰঙালী বিহু, ৰঙালী ৰঙত এতিয়া সমগ্ৰ ৰাজ্য মতলীয়া বুলি ক'ব লাগিব। আৰু এইদৰে দেখা পোৱা গৈছে এইগৰাকী ককাও এনেদৰে নিজৰ নাতি নাতিনীসকলৰ মাজলৈ ওলাই আহিছে, এপাক নাচিবলৈ, এবাৰ ঢোল বজাবলৈ এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে। আৰু সঁচাকৈ ক'ব লাগিব, যিহেতু বহাগলৈ মাজত মাথো কেইটামান দিন, এতিয়া সমগ্ৰ ৰাজ্যৰ লগতে নুমলীগড়তো দেখা পোৱা গৈছে হেঁপাহৰ ৰঙালীক লৈ ব্যাপক প্ৰস্তুতি।